নমস্কাৰ ইডুকেশ্যন জে টেনৰ পৰা সকলোকে স্বাগতম জনাইছোঁ আজি আমি আলোচনা কৰিম দুহেজাৰ বিছ চনত হৈ যোৱা ছ'চিয়েল চাইন্সৰ এ এছ এছ এল চিৰ কুৱেশ্যন পেপাৰটো উত্তৰসহ আপোনালোকক দেখাই দিয়াৰ কাৰণে চেষ্টা কৰিম ভিডিঅ'টো শেষলৈকে চাব এক নম্বৰত দিয়া আছে চৰিচৰা সংঘৰ্ষ কেতিয়া সংঘটিত হৈছিল ইয়াৰ কাৰণে মাক থাকি থাকিব ওৱান আৰু চাৰিটা অপশ্যন দিয়া আছে যিকোনো এটা অপশ্যন আপোনালোকৰ কিয় বহুত দুৰ্বৰ হ'ব আপোনালোকে এই ক্ষুদ্ৰ উত্তৰটো ওলোৱাৰ কাৰণে যাব লাগিব পেজ নম্বৰ আঠাইছত যাব লাগিব আঠাইছত যদি যায় তেতিয়াহ'লে আপোনালোকে ধুনীয়াকৈ উত্তৰটো পাই যাব ইয়াতে বন্ধুবৰ্গসকল চাব অসহযোগ আন্দোলনৰ সামৰণি যিটো আছে পাঠ আপোনালোকে ইয়াতে যাব এই টপিকত গ'লে ধুনীয়াকৈ উত্তৰটো পাব যে ঊনৈছশ বাইছ চনৰ পাঁচ ফেব্ৰুৱাৰী তাৰিখে উত্তৰ প্ৰদেশৰ গোৰখপুৰ জিলাৰ চৌৰিচূড়াৰ স্থানীয় পুলিচৰ প্ৰতিবাদকাৰীৰ মাজত হিংসাত্মক সংঘৰ্ষ সংঘটিত হৈছে কৈছে চৌৰিচ়াৰ ঘটনা মানে চৌৰিচ়াত কি হৈছিলে পুলিচ আৰু স্থানীয় লোকৰ মাজত এটা কি হৈছিলে কাজিয়া হৈছিল সংঘৰ্ষ হৈছিল এই ঘটনাক কি বুলি কোৱা হয় চৌৰিচৰা সংঘৰ্ষ বুলি কোৱা হয় বা ঘটনা বুলি কোৱা হয় চনটো কিমান ঊনৈছশ বাইছ চন ফেব্ৰুৱাৰী মাহৰ পাঁচ তাৰিখ তেনেহ'লে আপোনালোকৰ ফাৰ্ষ্টৰ অপশ্যনটো কি হ'ব শুদ্ধোত্তৰ হ'ব ঊনৈছশ বাইছ চন আৰু কি ফাইভ ফেব্ৰুৱাৰী আপোনালোকৰ শুদ্ধোত্তৰ এইটো হ'ব আৰু বাকী কেইটা আপোনালোকৰ শুদ্ধ উত্তৰ নহ'ব বি নম্বৰত গ'লে দেখা পাম আমি মণিৰাম দেৱানৰ লগত আৰু কাক ফাঁচি দিয়া হৈছিল মণিৰাম দেৱান আমাৰ অসমৰ হৈ কি কৰিছিল যুঁজিছিলে আৰু কি কৰা হৈছিল মণিৰাম দেৱানক এটা সময়ত ফাঁচি দিয়া হৈছিল আৰু মণিৰাম দেৱানক লগতে আৰু এজন ব্যক্তি কি কৰিছিলে ফাঁচি দিছিলে সেইজন ব্যক্তিৰ নাম সুধিছে যাই এটা অপশ্যন ইয়াতে দিয়া আছে আৰু সেই নামটো ইয়াতে আছে আমি আপোনালোকক ওলাই দিয়াৰ কাৰণে চেষ্টা কৰিম আঠচল্লিছ পেজ নম্বৰত যাব আপোনালোকে আঠচল্লিছ পেজত যদি যায় ধুনীয়াকৈ আপোনালোকে উত্তৰটো পাই যাব এয়া মই ওলাই আছোঁ আঠচল্লিছত আঠচল্লিছত গ'লে আপোনালোকে আপোনালোকে দেখা পাব মণিৰাম দেৱানৰ কি আছে জীৱনী এটা আছে মানে চমু পৰিচয় অলপ আছে এই লাষ্টৰ ফালে আপোনালোকে যদি দেখে তেতিয়াহ'লে ধুনীয়াকৈ পাই যাব ইয়াতে চাই লওক মণিৰাম দেৱান আৰু পিয়লি বৰুৱাক কি বুলি কৈছে মণিৰাম দেৱান আৰু পিয়লি বৰুৱাক ওঠৰশ আঠাৱন্ন চনৰ ছাব্বিছ ফেব্ৰুৱাৰীত যোৰহাট কাৰাগাৰত ফাঁচি কাটত ওলোমায় এইবিলাকেই এটা এটা প্ৰশ্ন হ'ব ক'ব পাৰে এইবাৰ ধৰি লওক পিয়লি বৰুৱাৰ কথাটো আহিছে যে মণিৰামদেৱন আৰু পিয়লি বৰুৱাকে কেতিয়া ফাঁচি দিয়া হৈছিল তেতিয়া কিন্তু এই চনটো লিখিব লাগিব কেতিয়াবা এনেকুৱাতো ক'ব পাৰে মণিৰাম দেৱান আৰু পিয়লি বৰুৱাক কিমান চৰণত কি কৰা হৈছিল ক'ত ফাঁচি দিয়া হৈছিলে তেতিয়া যোৰহাট কাৰাগাৰত কি কৰা হৈছিল ফাঁচিত দিয়া হৈছিল এনেকুৱা প্ৰশ্ন হ'ব পাৰে তো আপোনালোকে অপশ্যনত চাই লওক কি পিয়লি বৰুৱা পিয়লি বৰুৱা পালে সুদ্ধোত্তৰ হ'ব ইয়াতে দিয়া হৈছে আপোনালোকৰ মায়াৰাম নাজিৰ এইটো সুদ্ধোত্তৰ নহয় তাৰপিছত দিয়া হৈছে আপোনালোকৰ ধৰি লওক কাটি ল'লোঁ কাটি দিলোঁ তাৰপিছত দুই নম্বৰ শ্বেখ ফৰ্ম আলী এইটো নহয় তাৰপিছত তিনি নম্বৰ পিয়লি বৰুৱা আৰু চাৰি নম্বৰ ধুতিৰাম এইটো নহয় আপোনালোকৰ অট'মেটিক শুদ্ধোত্তৰ কোনটো হ'ব তিনি নম্বৰ হ'ব পিয়লি বৰুৱা তাৰপিছৰ প্ৰশ্নটো চাই লৈছো বন্ধুসকল ঊনৈছশ তিনি চনত কোনে আছাম এছ'চিয়েচন গঠন কৰিছিলে খুব ইম্পৰ্টেণ্ট কেতিয়াবা এক নম্বৰো আহে কেতিয়াবা চমু টুকা আহে কেতিয়াবা দুই নম্বৰৰ আহে কিন্তু ইয়াৰ পৰা প্ৰশ্ন অহা দেখা পোৱা যায় যে ঊনৈছশ তিনি চনত কি কৰা হৈছিল আছাম এছ'চিয়েচন গঠন কৰা হৈছিল তো সেই সময়ত ব্যক্তিজন কোন আছিলে নিশ্চয় ইয়াতে অপশ্যনটো আছে যোনে জানে অতি সোনকালে ওলাব পাৰিব তো যিয়েই নহওক মই আপোনালোকক ওলাই দিয়াৰ কাৰণে চেষ্টা কৰিম পেজ নম্বৰ আপোনালোকে ছিক্সটি চেভেনত যাব লাগিব ছিক্সটি চেভেনত গ'লে ধুনীয়াকৈ উত্তৰটো আপোনালোকে ওলাব পাৰিব এয়া ছিক্সটি চেভেন ছিক্সটি চেভেনত গ'লে ওলাব পাৰিব এয়া আছাম এছ'চিয়েচন ধুনীয়াকৈ ইয়াতে দিয়া আছে ঊনৈছশ তিনি চনত মানিকচন্দ্ৰ বৰুৱাৰ নেতৃত্বত আছাম এছ'চিয়েচন নামৰ অনুষ্ঠানটো কিছু জন্ম হৈছিলে কিমান চন বুলি কৈছে ঊনৈছশ তিনি চনৰ সেই সময়ত কোন আছিলে মানিকচন্দ্ৰ মানিকচন্দ্ৰ অপশ্যনটো ক'ত আছে চাই লওক বন্ধুসকল ফাৰ্ষ্টত দিয়া আছে পদ্মনাথ গোসাঁই বৰুৱা এইটো নহয় কাটি দিয়ক বন্ধুসকল তাৰপিছত হেমচন্দ্ৰ গোস্বামী এইটো নহয় কাটি দিয়ক তাৰপিছত তিনি নম্বৰত আছে নবীন চন্দ্ৰ বৰদলৈ বন্ধুসকল কাটি দিয়ক চাৰি নম্বৰত দিয়া আছে মানিকচন্দ্ৰ বৰুৱা আমি টপিকত পালোঁ কিতাপত পালোঁ প্ৰুফ সহকাৰে মানিক চন্দ্ৰ বৰুৱাৰ নাম আছে আপোনালোকৰ শুদ্ধ উত্তৰ চাৰি নম্বৰটো হ'ব তাৰপিছৰ প্ৰশ্নটো হ'ব তলত দিয়া জনগোষ্ঠীৰ কোনটো বৌদ্ধ ধৰ্মাৱলম্বী মানে ইয়াতে চাৰিটা দি আছে খাচী খাম্তি আদি কাৰ্বি এইবিলাক দি আছে আপোনালোকে এই চাৰিটাৰ পৰা এটা হ'ব কোনটো ধৰ্মাৱলম্বী বৌদ্ধ ধৰ্মাৱলম্বী আপোনালোকে পেজ নম্বৰ পঁচানব্বৈ ওলাই লওক পঁচানব্বৈ ওলালে ধুনীয়া গুৰুত্বটো আপোনালোকে পাই যাব এয়া পঁচানব্বৈ মই ওলাই আছোঁ পঁচানব্বৈ ইয়াতে চাই ল'ব আপোনালোকৰ ধৰ্ম বুলি এটা পাঠ আছে এই পাঠতে ধুনীয়াকৈ উত্তৰটো দিয়া আছে ইয়াতে চাই লওক অসমৰ পূৱ অংশত কি বুলি কৈছে অসমৰ পূব অংশত বাস কৰা টাই ফাঁকে মনত ৰাখিব ইয়াৰ পৰা প্ৰশ্নটো দিছে এইটো আকৌ সলাই দিব পাৰে ভালে কেইটামান আছে ইয়াৰ পৰা আকৌ প্ৰশ্ন বনাব পাৰে এটা হ'ল টাই ফাঁকে আৰু এটা হ'ল তৰুং আৰু তৰুং তাৰপিছত আইতন তাৰপিছত লিখা আছে খামটি তাৰপিছত খামিয়াং নৰা হে সকল বৌদ্ধ ধৰ্মাৱলম্বী ইয়াতে ধুনীয়াকৈ দিয়া আছে তেনেহ'লে আমি চাই ল'ম ইয়াৰ পৰা যিকোনো এটা থাকিলেই হ'ব তেতিয়া আমি বুজি পাম যে এইটো কোন ধৰ্মৰ বৌদ্ধ ধৰ্মৰ আমি অপশ্যনটো চাই লৈছোঁ ইয়াতে দিয়া আছে অপশ্যন কেইটা ইয়াতে দি আছে খাচী বন্ধুসকল ইয়াতে চাই লওক খাচী আছেনে নাই খাচী ইয়াতে নাই খাচীটো নাই তাৰপিছত দি আছে খামটি খামটিটো চাই লৈছোঁ টাইফাকে তুংগ আইতন খামটি এয়া আছে তেনেহ'লে আপোনালোকৰ শুদ্ধ উত্তৰ দুই নম্বৰটো হ'ব তাৰপিছত আদি আদিটো আমি বিচাৰি পোৱা নাই তাৰপিছত আছে কাৰ্বি কাৰ্বিটো আমি বিচাৰি ইয়াতে পোৱা নাই আপোনালোকৰ শুদ্ধ উত্তৰ হ'ব বন্ধুসকল শুদ্ধ উত্তৰ হ'ব আপোনালোকৰ খামটি হ'ব দুই নম্বৰটো হ'ব তাৰপিছৰ প্ৰশ্নটো চাব বন্ধুসকল তলত দিয়াবোৰৰ কোনটো মানৱ সৃষ্ট সম্পদ মনত ৰাখিব মানুহৰ জ্ঞান বুদ্ধি কটাই যদি কোনো এটা বস্তু প্ৰকৃতিৰ পৰা পোৱা ব বস্তুবিলাকৰ জৰিয়তে যদি মানুহৰ সুবিধা অনুযায়ী কি কৰিব পাৰে ব্যৱহাৰ কৰিব পাৰে তেনেকুৱা বস্তুবিলাকক কি বুলি কোৱা হয় মানৱ সৃষ্ট সম্পদ বুলি কোৱা হয় তো সেই হিচাপত উত্তৰকেইটাত আপোনালোকে ওলাব পাৰিব ধৰি লওক নদী নদীটো মানুহে বনাব নোৱাৰে সৰু সুৰা নলা বনাব পাৰে কিন্তু নদীটো বনাব নোৱাৰে এইটো আপোনাৰ আপুনি সৃষ্টি হয় প্ৰকৃতিয়ে বনায় তেনেহ'লে এইটো শুদ্ধ উত্তৰ নহ'ব তাৰপিছত দুই নম্বৰত দিয়া আছে খনিজ তেল খনিজ তেলটো এইটো কিন্তু মানুহে বনাব নোৱাৰে এইটো আপোনা আপুনি হয় প্ৰকৃতি দান এইটো বন্ধুসকল আপোনাৰ শুদ্ধ উত্তৰ নহয় তাৰপিছত দিয়া আছে জলসিঞ্চন নলা জলসিঞ্চন নলা যিটো আছে এইটো আমি বনাব পাৰোঁ খেতিপথাৰত পানী দিয়াৰ কাৰণে সৰু সুৰা নলা বনাব পাৰোঁ এইটো আপোনালোকৰ শুদ্ধ উত্তৰ হ'ব এইটো এটা হ'ব আপোনালোকৰ নবীকৰণযোগ্য চৰি এইটো হ'ব মানৱ শ্ৰেষ্ঠ এটা সম্পদ হ'ব অৰণ্য অৰণ্যও আমি বনাব নোৱাৰোঁ ডাঙৰ ডাঙৰ অৰণ্য যিবিলাক আছে তেনেকুৱাকৈ বনাব আমি নোৱাৰোঁ গছ গছনি ৰুব পাৰোঁ কিন্তু অৰণ্য তেনেকৈ বনাব নোৱাৰোঁ এইটো হ'ব প্ৰকৃতিৰ দান আপোনালোকৰ তিনি নম্বৰ অপশ্যনটো শুদ্ধ হ'ব যদি আপোনালোকে চাব বিচাৰে উত্তৰটো ক'ৰ পৰা দিয়া হৈছে পেজ নম্বৰ আপোনালোকে এইটো ওলাই লওক এইটত গ'লে ধুনীয়াকৈ উত্তৰটো পাব তাৰপিছত আহিব পোন্ধৰত ইয়াৰ এইটত মই আহিছোঁ পেজ নম্বৰ এইট এইটত দিয়া আছে চাই ল'ব ইয়াতে বন্ধুবৰ্গসকল নহয় ভূগোলৰ পেজ নম্বৰ এইটো ওলাব আপোনালোকে এতিয়া চাই লওক ইয়াত উদাহৰণ হিচাপত দিয়া আছে ইয়াৰ পৰা পৰীক্ষাত আহে বাৰ বাৰ বা কি কৰা হ'ব কাগজ বনোৱা হ'ব কপাহৰ পৰা কাপোৰ খনিৰ খনিজ তেলৰ পৰা নানান ধৰণৰ ৰং নেপঠা কৃত্ৰিম কাপোৰ ৰাসায়নিক সাৰ কীটনাশক দ্ৰব্য চাবোন প্লাষ্টিক কৃত্ৰিম ৰবৰ মম আদি গছ গছনিৰ পৰা নানান ধৰণৰ খাদ্য ঔষধ গাঁত গৃহ নিৰ্মাণ সামগ্ৰী আদিৰ কথা ক'ব পাৰি মানুহৰ প্ৰচেষ্টাৰ ফলত ব্যৱহাৰ উপযোগী কৰিবলৈ মানুহৰ কাৰ্যত হ মানুহৰ প্ৰচেষ্টাৰ ফলত উৎপাদিত এনে সামগ্ৰীবোৰকে কি বুলি কোৱা হয় মানৱ শ্ৰেষ্ঠ সম্পদ বুলি কোৱা হয় বন্ধুসকল চাই ল'ব তাৰপিছত দিয়া আছে আপোনালোকে ক'ত যাব লাগিব এইফালে লাষ্টত আপোনালোকৰ প্ৰশ্নটো হুবসু এইটো দিয়া হৈছে ইয়াতে চাই লওক তলৰ কোনটো মানৱ সৃষ্ট সম্পদ নদ নদী খনিজ তেল চলসিঞ্চন নলা অৰণ্য আপোনালোকৰ শুদুত্তৰ এই তিনি নম্বৰটো হ'ব এইটো হুবহু উঠাই দিছে বাকীখিনিও চাব পাৰে ইয়াৰ পৰা উঠাই দিব পাৰে তাৰপিছৰ প্ৰশ্নটো চাই ল'ব বন্ধুবৰ্গসকল এইফালে দিয়া আছে এফ নম্বৰ এফ নম্বৰত আছে বায়ুমণ্ডলৰ কাৰ্বন ডাই অক্সাইডৰ পৰিমাণ কিমান বায়ুমণ্ডলত ভালে কেইটামান গেছ আছে সেই কেছবিলাকৰ ভিতৰত কাৰ্বন ডাই অক্সাইডৰ পৰিমাণ কিমান সেইটো আমি ওলাব লাগে বন্ধুবৰ্গসকল ফিগাৰকেইটা চাব পঁয়ত্ৰিছ দি আছে পঁয়ত্ৰিছ দি আছে পঁয়ত্ৰিছ দি আছে আৰু কি আছে পঁয়ত্ৰিশেই আছে হ'ব পাৰে ইয়াতে তিনি তথাপি আপোনালোকৰ ইয়াতে কনফিউজ লাগি যাব কেছ নম্বৰ ঊনৈছ ওলাব ঊনৈছ ওলালে ধুনীয়াকৈ উত্তৰটো আপোনালোকে পাই যাব এয়া ঊনৈছ ইয়াতে ধুনীয়াকৈ আপোনালোকৰ দিয়া আছে হুবশু সেই প্ৰশ্নটো বনোৱা হৈছে যে বায়ুমণ্ডলত শূন্য দশমিক শূন্য শূন্য হা শূন্য দশমিক শূন্য পঁয়ত্ৰিছ শতাংশ এইটো আমি ক'ত চাম বায়ুমণ্ডলৰ শূন্য দশমিক শূন্য পঁয়ত্ৰিছ শতাংশ কি আছে কাৰ্বন ডাই অক্সাইড হে গেছ থাকে এইটো আমি মিলাই চাম কি বুলি কৈছে শূন্য দশমিক শূন্য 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 দশমিক শূন্য শূন্য পঁয়ত্ৰিছ নহয় দুটা হৈ গ'ল এইটো নহ'ব আমাৰ তেনেহ'লে এইটো চাই লৈছোঁ শূন্য দশমিক শূন্য পঁয়ত্ৰিছ এইটো আমি কিতাপত পালোঁ এইটো আমাৰ শুদ্ধ উত্তৰ খবৰ ইয়াতে কোনোবা টিটচিন মাৰি থৈছে শূন্য দশমিক পঁয়ত্ৰিছ এইটো আমাৰ শুদ্ধ উত্তৰ নহয় কিতাপত এইটো আমাৰ দিয়া নাই তাৰপিছত এইটোতো নহয়েই তেনেহ'লে আপোনালোকৰ শুদ্ধ উত্তৰ কোনটো হ'ব কিতাপৰ মতে শূন্য দশমিক শূন্য পঁয়ত্ৰিছ তাৰপিছৰ প্ৰশ্নটো চাই ল'ব বন্ধুবৰ্গসকল কোনখন সাগৰে এছিয়া মহাদেশ আফ্ৰিকা মহাদেশৰ পৰা কি কৈছে পৃথক কৰিছে বন্ধুবৰ্গসকল আপোনালোকে প্ৰেছ নম্বৰ সাত্ৰিছত যদি ওলায় তেতিয়াহ'লে ধুনীয়াকৈ উত্তৰটো পাব আৰু এটা কথা মনত ৰাখিব ইয়াৰ পৰা বাৰ বাৰ পৰীক্ষাত অহা দেখা পোৱা যায় কেতিয়াবা সাগৰৰ কথা কয় কেতিয়াবা পৰ্বতৰ কথা কয় তেনেকৈ প্ৰশ্নটো কি কৰা হয় মিলোৱা হয় আপোনালোকক দেখাই আছোঁ ইয়াৰ পৰাই বাৰ বাৰ প্ৰশ্ন এটা দিয়ে যেনিবা আগতে চাইছিলোঁ মই আগতে চাইছোঁ সেই বস্তুটো আহিছিলে এতিয়া যেনিবা ইয়াৰ পৰা আহিছে এছিয়া আৰু আফ্ৰিকা মহাদেশৰ মাজৰ সীমা কোনে নিৰ্ধাৰণ কৰিছে লোহিত সাগৰে নিৰ্ণয় কৰিছে আপোনালোকে অপশ্যনত লোহিত সাগৰ বিচাৰি চাব যদি লোহিত সাগৰ পায় শুদ্ধ উত্তৰ সেইটোৱে হ'ব কেতিয়াবা ইয়াৰ পৰা দিয়ে যে ইউৰোপ আৰু এছিয়া মহাদেশৰ মাজৰ সীমা প্ৰাকৃতিকভাৱে কোনে নিৰ্ধাৰণ কৰিছে সেইটো হ'ব আপোনালোকৰ কি হ'ব ইউৰাল পৰ্বতমালা হ'ব এনেকুৱাকৈ কি কৰে ইয়াৰ পৰা অপশ্যনকেইটা মিলাই দিয়ে তো আমি এইবাৰ চাম কি লোহিত সাগৰ ক'ত আছে সেইটো আমাৰ শুদ্ধ উত্তৰ হ'ব আকৌ পৰিছোঁ এছিয়া আৰু আফ্ৰিকা মহাদেশৰ মাজৰ সীমাকোণেৰে নিৰ্ধাৰণ কৰিছে লোহিত সাগৰে নিৰ্ধাৰণ কৰিছে আমি চাই লৈছোঁ এক নম্বৰটো ৰেড চি বুলি লিখা আছে লোহিত সাগৰ আমি শুদ্ধ উত্তৰ পাই গৈছোঁ এইটো আমাৰ শুদ্ধোত্তৰ হ'ব আৰু বাকীকেইটা চোৱাৰ আমাৰ দৰকাৰ নাই তাৰপিছৰ প্ৰশ্নটো চাই লৈছোঁ এইচ নম্বৰ এইচ নম্বৰ দি আছে ভাৰতীয় সংবিধানৰ ভাৰতীয় কি সংবিধানৰ ঊনৈছশ ছিয়াত্তৰ চনত হোৱা বিয়াল্লিছ নং সংশোধনী আইনীৰ জৰিয়তে কোনটো শব্দ প্ৰস্তাৱনা সংযোজন কৰা হৈছে বন্ধুবৰ্গসকল মনত ৰাখিব তিনিটা শব্দ কি কৰা হৈছিল সংযোজন কৰা হৈছিল সেই তিনিটা শব্দ কি কি মই ওলাই দিয়াৰ কাৰণে চেষ্টা কৰি আছোঁ আপোনালোকক ইয়াতে চাব পাৰিব ফাৰ্ষ্টৰ লেচনতো আপোনালোকৰ দিয়া আছে পলিটিকেল চাইন্সিতো আছে ইয়াতে চাই লওঁ ঊনৈছশ ছিয়াত্তৰ চনত ঊনৈছশ ছিয়াত্তৰ চনৰ আঠ ডিচেম্বৰ তাৰিখে হোৱা সংবিধানৰ বিয়াল্লিছতম সংবিধান সংশোধনৰ জৰিয়তে এই শব্দ তিনিটা এই শব্দ তিনিটা মানে কি সমাজবাদী ধৰ্ম নিৰপেক্ষ আৰু কি ঐক্য মনত ৰাখিব এবাৰ এইটো দিয়ে আৰু এবাৰ এইটো দিয়ে কেতিয়াবা এইটো দিব পাৰে মিলাই দিব পাৰে তিনিওটা নাম মনত ৰাখিব সমাজবাদী ধৰ্ম নিৰপেক্ষ আৰু কি ঐক্য এই শব্দকেইটা কি কৰিছিলে ঊনৈছশ ছিয়াত্তৰ চনত ডিচেম্বৰ মাহৰ ওঠৰ তাৰিখে বিয়াল্লিছত সংশোধনীৰ জৰিয়তে কি কৈছে সংবিধানৰ প্ৰস্তাৱনা যিটো আছে তাৰ লগত কি কৈছে এড কৰি দিছিলে সংযোজন কৰি দিছিলে আৰু প্ৰথমত উত্তৰটো দিয়াৰ কাৰণে চেষ্টা কৰিম কি শব্দটো ঊনৈছশ ছয়ত্তৰ চনত বিয়াল্লিছ নং সংশোধনীৰ জৰিয়তে কোনটো শব্দ কি কৰা হৈছে সংযোজন কৰা হৈছে একচুৱেলি তিনিটা শব্দ সংযোজন কৰা হৈছে তিনিওটা কিন্তু ইয়াতে দিয়া নাই তিনিটাৰ পৰা এটা শব্দ ইয়াতে আছে যেনিবা সাৰ্বভৌম সাৰ্বভৌমটো ইয়াতে নাই এইটো নহয় এইটো ভুল উত্তৰ তাৰপিছত ইয়াতে দি আছে গণতান্ত্ৰিক এইটো নহয় তাৰপিছত দি আছে গণৰাজ্য এইটো নহয় তাৰপিছত দি আছে সমাজবাদী বন্ধুবৰ্গসকল এইটো আমাৰ কিয় বহুত উত্তৰ হ'ব বন্ধুসকল ইমান সময় কষ্ট কৰি ভিডিঅ'খন চাই থকাৰ বাবে অশেষ ধন্যবাদ জনাইছোঁ বাকী তেনেকুৱা বহুত ভিডিঅ' আছে যদি আপোনালোকে চোৱা নাই প্লে'লিষ্টত গৈ চাব আৰু অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ভিডিঅ'খন চাই থকাৰ বাবে ধ ধন্যবাদ জনাইছোঁ থেংক ইউ